वेलकम टू माय यूट्यूब चैनल फॉर्टिक बी ब्लॉग्स। नमस्कार আপোনাক নতুন এটা ভিডিওলৈ আকৌ স্বাগতম। আৰু মই আছো বৰ্তমান আপোনাৰ ডিফুট, আৰু ডিফুট এখন মানে আপোনাৰ গ্ৰন্থমেলা হৈছে, আৰু গ্ৰন্থমেলাখনৰ বিষয়ে আপোনালোকক দেখাই যাম। আৰু ইয়াৰ ভিতৰত মানে ডেকৰেশ্যন কেনেকুৱা চলিছে সেইখিনি মই দেখাই যাম, ঠিক আছে। আৰু এইখন হ'ল আপোনাৰ গ্ৰন্থমেলাখন, আৰু গ্ৰন্থমেলাৰ মানে আপোনাৰ ফ্ৰণ্ট চাইডটো এইটো, আৰু মোৰ লগত আছে দেউতা, দেউতা বেগ লৈ আগে আগে গৈ আছে। ডেকৰেশ্যন আপোনাৰ এনেকৈ ছাতি মানে দীপ নাই কৰিছে, সেইফালেদি এইফালে লিখা আছে অসম গ্ৰন্থ মেলা ডিপু, 4 ফেব্ৰুৱাৰীৰ পৰা 12 ফেব্ৰুৱাৰীলৈকে। ডেকৰেশ্যনখিনি ধুনীয়া কৰিছে, বহুত ধুনীয়া কৰিছে ডেকৰেশ্যনখিনি ধুনীয়াকৈ। এইফালে এখন আপোনাৰ ছেকেণ্ড গেটখন, আৰু এইফালে আছে আপোনাৰ গোটেই নাই গ্ৰন্থবিলাক, যিবিলাক মানে বুক ষ্টল ইয়াত আছে। আৰু ফ্ৰণ্ট চাইডৰ পৰা দেখিবলৈ এনেকুৱা ধৰণৰ দেখা পাইছে, ইয়াত অসম প্ৰকাশন পৰিষদ লিখা আছে, আৰু আগফালে আপোনাৰ আসাম বুক ফেয়াৰ লিখা আছে, ঠিক আছে। অকণ জুম কৰি দেখাই দিছোঁ ধুনীয়াকৈ। আৰু ইয়াত অনলি ফ'ৰ মানে বুকছৰ দোকানহে আছে, দেখা পাইছে গোটেই অকল বুকছ। আপোনালোকক এইটো ষ্টেজটো দেখাই দিছোঁ, এইফালে এটা ষ্টেজ নহয় চাগে এইটো আচলতে, ইয়াৰ ভিতৰত মানে মানুহৰ পৰা কি হয় নাজানো মই ভিতৰত বিশেষকৈ। আৰু এইফালে আছে আপোনাৰ এটা ষ্টেজ আছে, ইয়াত ষ্টেজত প্ৰগ্ৰাম চগ্ৰাম হয় মানে কিবা কিবি, আৰু ইয়াতে মানে সকলোখিনিকে উদ্বোধন কৰে মোৰ মতে। আৰু ইয়াত বহুত মানুহ আহিছে আজি, আপোনাৰ মাৰিব পাৰে চেলফি, মানে এইটো চেলফি পইণ্ট বুলি ক'ব পাৰি আৰু এইটো ফটো মৰা জেগাটো। আৰু এইফালে আপোনাৰ খোৱা বোৱা জেগা আছে, এইফালে আপোনাৰ হোটেলবিলাক আছে গোটেইবিলাক ধুনীয়াকৈ। এখন ইয়াত আছে আপোনাৰ চানা দোকান, আৰু ইয়াত বিভিন্ন ধৰণৰ চানা পোৱা যায় মানে, এইবিলাক দেখা গৈছোঁ এইবিলাক কি বস্তু নাজানো, চানাই চব চানাই মানে ভেৰাইটিজ কোৱালিটি আছে। ইয়াত লগতে আপোনাৰ আচাৰো আছে, আপোনাৰ এইবিলাক আচাৰবিলাক দেখিবলৈ পাইছে, আচাৰবিলাকৰ নাম নাজানো কিহৰ কিহৰ বনাইছে, এইটো বোলে কঁঠাল কঁঠালৰ পৰা বনাইছে, এইটো চাগে এইটো বগৰী হ'ব বগৰী। আৰু এইবিলাক কি বনাইছে, এইটো হ'ল আপোনাৰ জলফাই, মই চিনেমাকেইটা কৈ দিছোঁ আৰু। আৰু এইটো জলকীয়া আছে, ইয়াত ডাঙৰ জলকীয়া। ইয়াত এখন আছে আপোনাৰ জুচ বনোৱাৰ দোকান, মানে আপোনাৰ ৰিয়েল ফ্ৰুইটৰ জুচবিলাক বনাই বনাই দিয়ে, এইবিলাক মানে জুচ ৰিয়েল ফ্ৰুইট নহয় চাগে, এইবিলাক ৰিয়েল ফ্ৰুইট নহয়, অলপবিলাক আপোনাৰ জুচ আছে, এইবিলাক মানে বনাই বনাই দিয়ে আৰু ধুনীয়াকৈ। আৰু এখন ছাইডত আপোনাৰ এখন হোটেল আছে, আছে আপোনাৰ কাৰ্যালয়বিলাক, এইটো মেডিকেলৰ কাৰ্যালয়, সকলোবিলাক কাৰ্যালয় হয়। এইবিলাক আপোনাৰ বুক ষ্টলবিলাক, ইয়াত আপোনাৰ কিছুমান কিতাপ আছে, মই সম্পূৰ্ণ দেখাব নোৱাৰোঁ, ইমানটো মানে মোৰ লগত টাইম নাই। ইয়াত মানে আপোনালোকে আহি পিনে বৰ্তমান কিতাপ কিনি ল'ব পাৰে আৰু, যেতিয়ালৈকে আছে ডেটটো আপুনি চাইছিলে নহয়, তেতিয়ালৈকে আপোনাৰ ডেটটো আছে, মই কৈছিলোঁ নতুন আপোনালোকে ডেট থকালৈকে আহিব পাৰে, আৰু তাতে আপোনাৰ কিনি দিব পৰা মানে আপোনাৰ অফাৰ দি আছে, ডিছকাউণ্ট দি আছে, 10% ডিছকাউণ্ট। মাজত এইটো এটা আছে মানে পানী ওলাই থকা আপোনাৰ ৱাটাৰ পাম্প এটা আছে, মানে পাম্প কৰি থাকে পানীটো ওপৰফালে। আৰু সেইফালে আপোনালোকৰ চব কিতাপৰ দোকানে এখন কিতাপ, যিকোনো কিতাপ। আৰু ফাইনেলি মানে ইয়াৰ পৰা আমি ওলাই দিলোঁ, আকৌ মোৰ ওপৰফালে ছাতি আছে, ছাতি মানে এনেকৈ ওলমাই ওলমাই থৈ দিছে, ধুনীয়া লাগিছে কিন্তু ডেকৰেশ্যনটো। মানে সেই টাইম নাই আৰু, মই আহিছিলোঁ মানে আপোনাৰ এক্সাম দিবলৈ, আজি DSSৰ মানে মোৰ থাৰ্ড গ্ৰেডৰ পৰীক্ষা এটা আছিলে, পৰীক্ষা দিবলৈ আহিলোঁ, ভাবিলোঁ ওচৰতে মানে গ্ৰন্থমেলাখন হৈ আছে, গতিকে সোমাই যাওঁ তাত, সেনেকৈ বুলি সোমাই আহিলোঁ। সোমাই ভাল লাগিলে, বহুখিনি কিতাপ দেখিলোঁ, কিন্তু মানে এতিয়া মই ল'লে নহ'ব নহয় অকল কিতাপ, ল'বলৈ মন আছিলে, ল'লেতো পঢ়িব লাগিব নহয় কথা, মই মানে আগতে কিতাপ কিনি থোৱা আছে, আৰু এতিয়া মানে মই পঢ়িব টাইম পোৱা নাই এনেকুৱা হৈছে, গতিকে মই নিকিনিলোঁ, নেক্সট টাইম আহিলে আকৌ কিনিম তেনেকৈ, ঠিক আছে। গাইছ এখন চাওক, এইখন হ'ল আপোনাৰ ষ্টেডিয়ামখন আদিপুৰ, এইখন মানে আপোনাৰ সৰুকৈ দেখা পাইছে, আমি আহি পিনে মানাঞ্জা পালোহি, মানে ইয়াত মানাঞ্জাত আৰু ভাত এসাঁজ খাই যাওঁ বুলি ভাবিলোঁ, মানে সি ভোক লাগিছে, বহুত ভোক লাগিছে, এইটো গাহৰি মাংস, এইটো গাজত দিয়া গাহৰি মাংস, আৰু এইটো দালি, আৰু এইটো আপোনাৰ মাটি দালি বুলি কয়, ইয়াত পিঁয়াজ দুটামান আছে, আৰু এটা পানী বটল, জলকীয়া আছে, বছ এতিয়া খাই লওঁ আৰু। 3 hours later